দবকাত গো মাংস ব্যৱসায়ী আৰক্ষীৰ এনকাউণ্টাৰ ডেগাৰেৰে খপিয়াবলৈ অহা জাকিৰ হুছেইনে হুছেইনক গুলিয়াই আহত কৰাৰ পিছত অভিযান চলাই দবকা আৰক্ষীয়ে জব্দ কৰিলে এহেজাৰৰো অধিক গৰুৰ ছাল তেজৰ চেকুৰাৰ পম খেদি যোৱা দবকা আৰক্ষীক আক্ৰমণ কচাইৰ আক্ৰমণত আহত আৰক্ষী গুলিৰে প্ৰত্যুত্তৰ আৰক্ষী দবকা আৰক্ষীৰ গুলি খাই নগাঁও অসামৰিক চিকিৎসালয় পালেগৈ জাকিৰ হুছেইন শুকুৰবাৰে পুৱা তেজ লগা ঠেলা দেখি সোধা পোছা কৰোঁতেই এখন মাংসৰ দোকানৰ পৰা আৰক্ষীৰ ওপৰত জঁপিয়াই পৰিল জাকিৰ হুছেইন কচাইৰ কাম কৰা জাকিৰ হুছেইনে হাতৰ ডেগাৰেৰে আক্ৰমণ কৰিলে আৰক্ষী জাকিৰৰ ডেগাৰৰ খাপত এছ আই অশ্ৰুতবেগো আহত হোৱাৰ পাছতে প্ৰতি আক্ৰমণ চলালে আৰক্ষীয়ে প্ৰাণ ৰক্ষা কৰিবলৈ আৰক্ষীয়ে চলোৱা গুলীত বিদ্ধ হ'ল জাকিৰ হুছেইন গুলীবিদ্ধ জাকিৰক নগাঁও অসামৰিক চিকিৎসালয়লৈ পঠিওৱাৰ পাছত দবকা আৰক্ষীক সংগ দিবলৈ ঘটনাস্থলীত উপস্থিত হ'ল হোজাইৰ আৰক্ষী অধীক্ষক সৌৰভ গুপ্তা আৰক্ষী অধীক্ষকৰ নেতৃত্বত চলোৱা অভিযানত জব্দ হ'ল এহেজাৰৰো অধিক গৰুৰ ছালৰ লগতে প্ৰায় 50 কিলোগ্ৰাম গো মাংস গৰু মাংস বিক্ৰী কৰি আছিলে তো সেইটো যি মানে কাটি পেলাই বিক্ৰী কৰি আছে তাক খুজিছিলে কি সেইটো কি বস্তু সেইটো আমাৰ অফিচৰে এটেক কৰি দিছে ঘৰতে মজুত কৰি থোৱা সহস্ৰাধিক গৰুৰ ছাল আৰু গো মাংস জব্দ হোৱাৰ পূৰ্বেই পলায়ন কৰিলে সিৰাজ উদ্দিনে এই অবৈধ সামগ্ৰীখিনি জব্দ কৰি সিৰাজ উদ্দিনক কৰায়ত্ত কৰিবলৈ দবকা আৰক্ষীয়ে চলাই আছে অভিযান নগাঁৱতো বহু অবৈধভাৱে গো মাংস বিক্ৰী কৰা বিক্ৰেতাৰ বিৰুদ্ধে অভিযান চলোৱাৰ ইংগিত দিছে নগাঁও আৰক্ষীয়ে দবকাৰ পৰা আব্দুল হাকিমৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট শীঘ্ৰে নিপকৈ এৰি দিব পানী এৰি দিব দৈয়াং জলবিদ্যুৎ প্ৰকল্পৰ অতিৰিক্ত পানী গোলাঘাট জিলা প্ৰশাসনলৈ নিপকৰ সতৰ্কতামূলক জাননী নাগালেণ্ডৰ নেৰানেপৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে দৈয়াঙৰ পানী দৈয়াং বান্ধৰ ৰেডিয়েল গেটেৰে মুকলি কৰা হ'ব পানী নৈ কাষৰীয়া লোকক সতৰ্কতা অৱলম্বনৰ আহ্বান জনোৱা হৈছে নদীত মাছ ধৰা নাও চলোৱাৰ পৰা বিৰত থকাৰ সকিয়নি দিয়া হৈছে নিপকৈ এৰি দিব অতি শীঘ্ৰে পানী এৰি দিব পাৰে দৈয়াং জলবিদ্যুৎ প্ৰকল্পৰ অতিৰিক্ত পানী গোলাঘাট জিলা প্ৰশাসনলৈ নিপকৰ সতৰ্কতামূলক জাননী নাগালেণ্ডত হোৱা নেৰানেপৰা বৰষুণৰ ফলত বৰ্তমান বৃদ্ধি পাইছে দৈয়াঙৰ জলস্তৰ দৈয়াং বান্ধৰ ৰেডিয়েল গেটেৰে মুকলি কৰা হ'ব পানী আৰু এতিয়া নৈপৰীয়া যিসকল লোক আছে তেওঁলোকক সতৰ্কতা অৱলম্বনৰ আহ্বান জনোৱা হৈছে নদীত মাছ ধৰা বা নাও চলোৱাৰ পৰা বিৰত থাকিবলৈ আহ্বান জনোৱা হৈছে কাছাৰ করিমগঞ্জ আৰু হাইলাকান্দিত বানেই সৃষ্টি কৰিছে হাহাকাৰ পৰিস্থিতি অনাময়ৰ সুব্যৱস্থা নথকা আশ্ৰয় শিবিৰত দুৰ্বিহ দিন অতিবাহিত কৰিছে বানপীড়িতই বৰষুণৰ পানীকে খাই ৰাজপথতে তম্বু সাজি আশ্ৰয় লৈছে আন একাংশই বৰাক উপত্যকাৰ বানে পুনৰবাৰ উদঙাই দিছে প্ৰশাসনৰ ভেকু ভাওনা বৰাক উপত্যকাত বানৰ প্ৰকোপ বিপদ সীমাৰ ওপৰেৰে বৈ আছে বৰাক কুচিয়াৰা চিংলা আৰু লংগাই নৈ কাছাৰ করিমগঞ্জ আৰু হাইলাকান্দিত হাহাকাৰ হালচাপৰাৰ চিগা মথাৰিয়েদি এতিয়াও শিলচৰ চহৰলৈ হুৰা হুৰে সোমাই আছে পানী তিনিদিন ধৰি তাৰাপুৰৰ নিউ কলনি অন্নপূৰ্ণা ঘাট আৰু কালিবাৰী চৰকে ধৰি বৰাক নৈৰ কাষৰীয়া অঞ্চলত হাজাৰ হাজাৰ লোকে আশ্ৰয় ল'বলগীয়া হৈছে অস্থায়ী শিবিৰত অনাময়ৰ সুব্যৱস্থা নথকা আশ্ৰয় শিবিৰত হাহাকাৰ লাগিছে বানপীড়িতৰ মানে গত ফ্লাডে মে মাসে আচ্ছা শিশু তথা কিশোৰ কিশোৰীৰ লগতে পানীত হাঁহ নচৰা অৱস্থা হৈছে 10টা শিবিৰত আশ্ৰয় লোৱা মহিলাসকলৰ
এমাহত দ্বিতীয়বাৰৰ বাবে বিপদ সীমাৰ ওপৰেদি বোৱা বৰাক নৈয়ে জলকা জলকে পানী খুৱাইছে শিলচৰৰ ৰাইজক। ঘৰ দুৱাৰকে ধৰি বানৰ পানীত বুৰ গৈছে শিলচৰ কৰিমগঞ্জ ৰাষ্ট্ৰীয় ঘাইপথ। কাছাৰৰ দৰে এমাহত দ্বিতীয়টো বানে জুৰুলা কৰিছে হাইলাকান্দিৰ ৰাইজক। বানত বুৰ গৈছে হাইলাকান্দিৰ কেইবাখনো চিকিৎসালয় বিদ্যালয়। মাটি পানীৰ চীন মোকাম নাইকিয়া হৈছে আলকাপুৰ সমষ্টিত। বানে পুৰাই পেলোৱা ছয় নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্ধ হৈ পৰিছে যাতায়াত। হাইলাকান্দিৰ কালীনগৰত ৰাজপথৰ ওপৰতে তম্বু সাজি আশ্ৰয় ল'ব লগা হৈছে বানপীড়িতই। এনে দুৰৱস্থাৰ পিছতো বন্যাৰ্তৰ খবৰ এটা ল'বলৈ আহৰি পোৱা নাই জিলা প্ৰশাসন কিম্বা জনপ্ৰতিনিধিয়ে। কত ক্ষয় ক্ষতি হৈছে, কত বাচ্চা খাঞ্জাৰ পৰা ফৰা চৰা নষ্ট হৈছে, বৈ খাটা উটা মানে কত হঠাৎ হৈ জল ঢুকি গ'ল। আমাৰ ঘৰতো পুৰা বুক জল না, আমাৰ ৰাখোঁতো একো যায় না, আমাৰ ভিতৰ চাইডে পৰিছে, আমাৰ ৰাখেও খোজ খবৰ লয় না। আমাৰ কৈ মন্ত্ৰী এম এল এ মেম্বাৰ ভাঞ্চে আমাৰ ৰাখেও খোজ লৈছে। বিশুদ্ধ পানীৰ অভাৱত বৰষুণৰ পানীকে খাই কদৰ্য পৰিৱেশত অৰ্ধাহাৰে অনাহাৰে দিন ৰাতি পাৰ কৰিব লগা হৈছে বানাক্ৰান্তই। বছৰৰ তৃতীয়টো বানে জুৰুলা কৰিলে কৰিমগঞ্জৰ শতাধিক গাঁও। পানী বাঢ়ি অহাৰ লগে লগে ছিগি গ'ল লাখ লাখ টকাৰে নিৰ্মাণ কৰা বদৰপুৰৰ কান্দিগ্ৰাম মথাউৰি। আনফালে দক্ষিণ কৰিমগঞ্জৰ চেংজুৰী পাৰৰ মথাউৰিৰ ওপৰেদি বাগৰি অহা লংগাই নৈৰ ঢলে ত্ৰাসৰ সৃষ্টি কৰিছে বিস্তীৰ্ণ অঞ্চলত। এইরকম যদি কন্ডিশনে থাকে ইএনডি, কারণ মেরামত হয়েছে না, এই বছর যে মেরামত হয়েছে এটা আপনার 50% কাজ হয়েছে। দেখো আমরা বাঁধ না দেবার কারণে আমরা ফ্লাডে বহুত মানুষ এদিকে বুলাইল আছে। বরাক উপত্যকার বানে পুনর্বার উদঙাই দিলে কাছাৰ করিমগঞ্জ আর হাইলাকান্দি জেলা প্রশাসনের ভেকু ভাওনা। করিমগঞ্জৰ পৰা গৌৰীশ নন্দী আৰু হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বৰাকত বানে লৈছে সংহাৰী ৰূপ। বৰাক নৈৰ বাঢ়নী পানীয়ে বুৰাইছে ইখনৰ পিছত সিখনকৈ গাঁও। বহু পৰিয়ালৰ ঘৰৰ মুধচলৈকে বুৰ গৈছে বানত। বান বিধ্বস্ত কাছাৰত বাৰদিনীয়া দেৱ শিশুক লৈ শিবিৰত থাকিবলগীয়া হৈছে মাতৃ। বান শিবিৰত খাদ্য খোৱা পানীৰ সংকটৰ মাজতেই থাকিবলগীয়া হৈছে এই দেৱ শিশুটি আৰু মাতৃ। বান শিবিৰত এটি বাৰদিনীয়া দেৱ শিশু। বান বিভীষিকাৰ মাজতেই জন্ম হল কৃষ্ণার। উনার জন্ম কখন হইল কৃষ্ণার? হয়তো এটা আজকে 11 দিন। আজকে 11 দিন তো আবার আইতে লাগছে। রাজ্যত এতিয়া বানর তাণ্ডব। বানে সংহারী রূপ ধারণ করেছে বহু কেইখন জিলাত। চৌদিশে এক অবর্ণনীয় পরিস্থিতি। কৰবাত যদি ভাঙিছে মথাউৰি, কৰবাত বানে বুৰাই পেলাইছে হাজাৰ হাজাৰ বিঘা খেতিপথাৰ। নিজৰ ঘৰখন বানে উটুৱাই নিয়া দেখি চকুলো টুকিছে বহুজনে। ইপিনে দুবাৰকৈ বানে ধুৱাই লৈ গ'ল কাছাৰ জিলা। বহু ঘৰ বানে উটুৱাই লৈ গ'ল কাছাৰ জিলাতো। এটি বাৰদিনীয়া দেৱ শিশু কৃষ্ণাৰ ঘৰৰ ওপৰেৰেও বৈছে বৰাক নদীৰ পানী। জন্ম হৈ বান শিবিৰত থাকিবলগীয়া হৈছে শিশুটি। ইয়াৰ পূৰ্বৰ বানতো দেৱ শিশুটিৰ মাতৃ থাকিবলগীয়া হৈছিলে বান শিবিৰত। তেতিয়া কৃষ্ণা আছিল মাতৃৰ গৰ্ভত। ইয়াৰ আগৰটো বানতো ঘৰত পানী সোমোৱাৰ বাবে দেৱ শিশুটিৰ মাতৃ প্ৰিয়া দাস আছিল বান শিবিৰতে। তেতিয়া তেওঁ আছিল সন্তান সম্ভৱা। বান কিছু হাম কটাত ঘৰলৈ উভতি গৈছিল প্ৰিয়া। তাৰ পাছতেই শিলচৰৰ চিভিল হাস্পাতালত জন্ম হয় কৃষ্ণাৰ।
কৃষ্ণাৰ জন্মৰ পাছতেই কাছাৰ জিলাত পুনৰ বানে সংহাৰী ৰূপ ধাৰণ কৰে। এইবাৰ ঘৰৰ মুধচলৈ আহে পানী, ফলত মাতৃ প্ৰিয়া দাসে বাৰদিনীয়া কেঁচুৱাটিক কোলাত লৈ আকৌ আহিবলগীয়া হৈছে বান শিবিৰত। এতিয়া বান শিবিৰত খাদ্য খোৱা পানীৰ সংকটৰ মাজতেই থাকিবলগীয়া হৈছে দেৱশিশুটি আৰু মাতৃ। মানে গত ফ্লাডে মে মাসে, আচ্ছা, খুব অসুবিধা আসলো, অসুবিধার কারণে আমরা ঘরে থাকতে পারছি না, বহুত জল হয়েছে। তারপর যখন আমরা এই জলের বাচ্চার মারা যায় রাতটা একটা ওই একটার সময় আমরা স্কুলে আইতে আইতে আড়াইটা তিনটা বাজে গেছে, আড়াইটা তিনটার সময় আমরা বৃষ্টি পুরো ভিজিয়া আইছি। প্রিয়া দাসের সঙ্গে পুরো ভিজিয়া হয়েছে। তখন কত মাসের সন্তান? তখন তো হ্যাঁ হ্যাঁ মানে গর্ভবতী কত? নয় মাসের ছিল। আচ্ছা, তো এই স্কুলেই আইছিলেন? না, তখন আমরা ওই শিলংপট্টি স্কুলে গেছিলাম। আচ্ছা, তো এখন এই ওনার জন্ম কখন হইল কৃষ্ণার? হয়তো এটা আজকে এগারো দিন। আজকে এগারো দিন, তো আবার আইতে লাগছে। যিটো সময়ত শিশুটিক আলফুলে রাখিব লাগিছিল, সেই সময়তে এইদরে বান শিবিরত পার করবলগিয়া হয়েছে দিন রাতি। শিশুটি আর শিশুটির মাতৃয়ে পার করেছে দুর্বিষহ সময়। শিলচরের পর আখিরানী দাসর রিপোর্ট, লোকেল 18। বান উখাল যদিও দুর্দশা নকমিল, কিন্তু জোনাইর শিবগুড়ি গাঁৱৰ বানাক্রান্তর প্রায় পঞ্চাশটিক পরিয়ালের সপোনের ঘর পর্যবেক্ষিত হয়েছে এটা মরুভূমিলৈ। পলখে গোটেই পুতি পেলাইছে, খেতি বাতি পলখে পুতি পেলাইছে, কণ কণ লোরা ছালীক আশ্রয় শিবিরতেই শেষ ভরসা করে তাতেই দুর্ভোগিয়া বানাক্রান্তয় সময় অতিবাহিত করবলগিয়া হয়েছে, দিন পার করেছে। বোকাময় গাঁও, বানে পেলাই যোৱা এই পলসৰ তলতেই জাহ গ'ল অনেকৰ ঘৰ বাৰী চোতাল। বানপানী গ'ল, কিন্তু দুখে কোলাই পাছিয়ে নধৰা হ'ল জোনাইৰ এইসকল বানাক্ৰান্ত পৰিয়ালৰ। এই দৃশ্য জোনাইৰ শিৱগুৰি গাঁৱৰ। অসম অৰুণাচল সীমান্তত কেইবাদিনো ধৰি হোৱা মুষলধাৰ বৰষুণৰ ফলত চিয়াং, দিবাং আৰু দতুং নদীৰ বাঢ়নী পানীয়ে বুৰাই পেলালে সমগ্ৰ শিৱগুৰি গাঁওখন। লগে লগে জোনাই মহকুমা প্ৰশাসনৰ তৎপৰতাত গাঁওখনত বসবাস কৰা প্ৰায় 49টা পৰিয়ালক উদ্ধাৰ কৰি আনি আশ্ৰয় শিবিৰ পাতি থাকিবলৈ সুবিধা কৰি দিয়া হ'ল। কিন্তু বানপানীৰ পিছৰ এই দৃশ্যলৈ মন কৰক। সপোনৰ গাঁওখন এতিয়া পৰিৱৰ্তন হ'ল মৰুভূমিলৈ। পলসে পুতি পেলালে খেতি বাতিৰ লগতে সপোনৰ ঘৰখন। মিচিং জনগোষ্ঠীৰ লোকে গাঁওখনত বসবাস কৰা ওখ ওখ চাংঘৰবোৰক তল পেলালে এই বলিয়া বানে। নিমিষতে বোকা পানীৰ পলসে পুতি পেলালে সপোনৰ গাঁওখনৰ লগতে অৰ্ধ শতাধিক পৰিয়ালৰ ঘৰ বাৰী। এতিয়া তেওঁলোক আছে প্ৰশাসনে সাজি দিয়া আশ্ৰয় শিবিৰত। কিন্তু কিমান দিন থাকিব তেওঁলোক এনেকৈ? কণ কণ ল'ৰা ছোৱালীক লগত লৈ ক'ত যাব এইসকল দুৰ্ভগীয়া পৰিয়াল? এতিয়া তেওঁলোকে আশ্ৰয় শিবিৰৰ পৰাই প্ৰতিটো পৰিয়ালক স্থায়ী সংস্থাপনৰ বাবে দুবিঘাকৈ মাটি প্ৰদান কৰাৰ বাবে চৰকাৰৰ ওচৰত কাটৰ আহ্বান জনাইছে এইসকল ভুক্তভোগী পৰিয়ালে। তাত উপযুক্ত আৰু আমাৰ থাকিবৰ কাৰণে আমাৰ একো নাই আৰু। গতিকে দয়ালু আমাৰ অসম চৰকাৰে, আমাৰ শংকৰ আৰু বিধায়ক মহোদয়ে, অসম চৰকাৰে হেৰি কৰি আমাৰ ইয়াত আমাৰ ইষ্টলৈ আমি জীৱন যাপন কৰিব নোৱাৰোঁ, 4-5 মহিনা থাকিব নোৱাৰোঁ। গতিকে আমাক স্থায়ীভাৱে আমাক টকাৰ ব্যৱস্থা কৰি দিবৰ কাৰণে মোৰ ফালৰ পৰা প্ৰতিটো পৰিয়ালক আমাক 3 বিঘাকৈ মাটি দিয়াটো আপোনালোকে ব্যৱস্থা কৰি দিব। কিমান? 50 ঘৰমান আছে ইয়াত, 50 পৰিয়াল। অসম চৰকাৰে, আমাৰ MLA আৰু প্ৰধানমন্ত্ৰী ছাৰে মহোদয় তেখেতে আমাক সহায় সহযোগ কৰিবৰ কাৰণে আমাক ৰিকুৱেষ্ট কৰিছোঁ, আমাক ব্যৱস্থা এটা কৰি দিবৰ কাৰণে আমি আশা এটা ৰাখিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।
গৈ আছোঁ এই চিয়াং ৰিভাৰ ওচৰৰ শিৱগুৰি এলেকাত। রাজ্য দরিদ্র লোকর একাউন্টক লো কলা বেপার আরম্ভ করেছে সাইবার অপরাধী। তেনে একাউন্টর জড়িয়ে মুখ্যমন্ত্রীর সাহায্য পুঁজির ধন ভুয়া সহিরে উলিয়াই খুঁজিছিল এটা চক্রয় সিএম ভিজিলেন্সর জেরাত স্বীকার করেছে অভিযুক্ত হয়। সিএমর সহি জাল করে সাহায্য পুঁজির ধন আত্মসাতর পরিকল্পনা সিএম ভিজিলেন্সর জালত পড়া রাকেশ সিংর বিস্ফোরক স্বীকারোক্তি। এটা বিশেষ চক্রই দরিদ্র লোকর ব্যাংকর একাউন্টর তথ্য বিক্রি করে অপরাধীক। পোহরলে আসছে রাজ্য সাইবার অপরাধী পেলা ভয়ঙ্কর জালর তথ্য। দুখিয়া লোকর একাউন্ট এটা চক্রই 20,000 টাকায় বিক্রি করে সাইবার অপরাধী আর কলাধনের গরাকীক। তেনে বহু একাউন্ট রাকেশ সিংয়ে ধনের বিনিময়ত যোগান ধরেছিল সাইবার অপরাধী চক্রক। সেই চক্রটেই মুখ্যমন্ত্রীর ভুয়া চেক আর সহি জাল করেছিল। বিহারৰ পৰা নিয়ন্ত্ৰিত চক্ৰটোৱে 11খন SBI চেকৰ দ্বাৰা 50,00,000 টকা আত্মসাত কৰিব বিচাৰিছিল। চাইবাৰ চক্ৰটোৱে 4টা একাউণ্টত CM সাহায্য পুঁজিৰ ধন ট্ৰান্সফাৰ কৰিব বিচাৰিছিল। কিন্তু SBI আৰু CM ভিজিলেন্সৰ তৎপৰতাত চক্ৰটোৱে উলিয়াই নিব নোৱাৰিলে সেই 50,00,000 টকা। সেই চক্ৰটোৰ অন্য অভিযুক্তসকলক গ্ৰেপ্তাৰ কৰিবলৈ ইতিমধ্যে বহিৰাজ্যত বাহৰ পাতি আছে CM ভিজিলেন্সৰ এটা দল। কেবল সাইবার অপরাধীকে নহয় বহু কলাধনের গড়াকিয়ে ক্রয় করে দরিদ্র লোকর এনে একাউন্ট। দরিদ্র লোকর একাউন্ট সমূহ 10-20,000 টাকাত বিক্রি করে আন এটা গুয়াহাটির চক্রয়। যাবোর একাউন্টত গড়াকিয়ে গম নোপাকি জমা করে বৃহৎ পরিমাণের কলাধন। তেনেদরে কোটি কোটি টাকার লেনদেন করে বহিরাজ্যর অপরাধীয়ে। গুয়াহাটির বিরিন সিকুমার ডেকা রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।